avez une lettre de vie. আমি আসলে লাস্ট গেটত বিচাৰিছো লাস্ট গেটত পারমিশন নিদিয়া কারণে আমি আজি মুছলপুরৰ এই ঠাই ধর্ণাকার্য হৈছো আৰু এই ধর্ণাকার্য হৈছে লোৱাৰ উদ্দেশ্য হল যে বিটিআর চুক্তিৰ লগত সংগতি ৰাখি বিটিআর চুক্তিত গাঁওকটনৰ বিষয়টো উল্লেখ আছে আৰু উল্লেখ থকা মৰ্মে ইয়াতে এখন আয়োগ গঠন কৰিছিল পি পি বৰ্মা ছাৰৰ নেতৃত্বত পি পি বৰ্মা ছাৰ হঠাৎ ঢুকাল তেওঁৰ ঢুকোৱাৰ পিছত ইয়াতে এ কে ভূটানী ছাৰক দায়িত্ব দিলে আৰু দায়িত্ব দিয়াৰ পিছত কিছু কাম স্থবিৰ হৈ পৰিছে যাৰ কাৰণে নেকি ছমাহ সময় কিমান বান্ধি দিছিল চৰকাৰে কিন্তু ছমাহ বেলেগ কথা প্ৰায় দুবছৰ হ'ল আৰু ঠিক একে সময়তে আমাৰে এটা স্বত্মবেশী অৱৰ নামধাৰী কেইজনমান ব্যক্তিয়ে 2024 চনটো শেষ সময়সীমা বান্ধি দিছে গাঁওকটনৰ বাবে এই কথাত আমি কেতিয়াও একমত নহয় যিহেতু চৰকাৰে গাঁওকটনৰ সময়সীমা আমাক ছমাহ ধৰি দিছিল বিটিআৰ চুক্তিৰ বাকী দফাবিলাক যদি কাৰ্যকৰী হয় এই গাঁওকটন দফাটো কিয় কাৰ্যকৰী নহ'ব সেইকাৰণে আমি তাৰ প্ৰতিবাদত আৰু গাঁওকটনৰ দাবীত এই কাৰ্যসূচীটো লোৱা হৈছে মোৰ ষড়যন্ত্ৰকাৰী মানুহজন হ'ল নৱকুমাৰ শৰণীয়া তেওঁ বিভিন্ন কূট কৌশল ৰচনা কৰি তেওঁ সাংসদ হৈ আমাৰ যিবিলাক দাবী দোবা কৰিব লাগিছিল দিল্লীত বা দিশপুৰত বা সামগ্ৰিকভাৱে যিবিলাক কৰিব লাগিছিল তেওঁ তাকে নকৰি ক্ষমতা ৰাখি তেওঁ অন্ধ হৈ পৰিছে আৰু তেওঁ যাৰ কাৰণে নেকি আজি কেইটামান তেওঁ দল খুলিছিল মানে সংগঠন খুলিছিল সেই সংগঠনবিলাক তেওঁৰ পৰা ফালৰি কাটি গ'ল আকৌ সংগঠন খুলিছে গতিকে এই গোটেই ষড়যন্ত্ৰৰ মূল মানুহজন হ'ল সাংসদ নৱকুমাৰ শৰণীয়া আৰু তেওঁ কিন্তু আজি তেওঁৰ লাংটা হৈ গৈছে তেওঁ নাঙৰ হৈ গৈছে কাৰণ তেওঁৰ লগতো কোঁৱে বয় থকাবিলাক কোনো নাই আৰু সেইকাৰণে তেওঁ এতিয়া হিতাহিত জ্ঞান হেৰুৱাই আমাৰ বিৰুদ্ধে এনেধৰণৰ ষড়যন্ত্ৰত লিপ্ত হৈছে গাঁওকটন হ'ব লাগে আৰু বি টি চিত ৰৈ যোৱা অৱৰোহসকলৰ সম্পূৰ্ণ অধিকাৰ সুৰক্ষিত হ'ব লাগে ভাষাৰ অধিকাৰ ৰাজনৈতিক অধিকাৰ এইবিলাক কথা আমি সদ্যহতে চিন্তা কৰিছোঁ ৰাজনৈতিক কথাটো আমি সদ্যহতে ভবা খৰ কথা যে 2003 চনৰ বি টি চি হোৱাৰ পিছৰ পৰা বি টি চিৰ আৰম্ভ 17 বছৰ হাগ্ৰা মহিলাৰে ভংগ কৰি দিলে বি টি চি অৱৰ কোনো স্বাৰ্থ আমাৰ যিখিনি প্ৰাপ্য অধিকাৰ এইখিনি নাপালোঁ আমি 2020 চনত বি টি আৰৰ নাম লৈকে আজি 2022 চনলৈকে কিন্তু আমাৰ কোনো অধিকাৰ আজিলৈকে সাব্যস্ত হ'ল য'ত আমাৰ মাটিৰ অধিকাৰ য'ত আমাৰ ভাষাৰ অধিকাৰ বা অন্যান্য চাকৰি বাকৰি খাই বিভিন্ন অধিকাৰ আমি কোনোধৰণে পোৱা নাই সবচে ডাঙৰ কথাটো এনেকুৱা আজি এই মুছলপুৰৰ দুৰ্গা মন্দিৰ এই প্ৰাংগণত আমি আমাৰ অৱৰ গাঁওখিনি কৰ্তন কৰাৰ কাৰণে আজি পুনৰবাৰ আমি ঐক্যবদ্ধভাৱে সংগ্ৰাম কৰিব লগা হৈছে য'ত নেকি বি টি চি সচিবালয়ৰ নিচিনা এই সেই গেটত আমাৰ অসমীয়া ভাষাটো বিলুপ্ত যদিহে প্ৰকৃতাৰ্থত যদি আমি অসমীয়া হওঁ সেই মাননীয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰে অনুৰোধ কৰিছোঁ যদি আপোনালোকে বিদেশত বাস কৰা যদি এই 22 লক্ষ অনাবৰণ মানুহখিনি যে অসমৰ আই মাতৃ সন্তান বুলি অনুভৱ কৰে অতি সোনকালে 24 ঘণ্টাৰ ভিতৰত বি টি চি সচিবালয়ৰ এই গেটখন অসমীয়া ভাষাত সংযুক্ত কৰক 3 নম্বৰ কথা লৈছে কি বি টি চিৰ পৰা অৱৰ কৰ্তন কৰা যে দফা এই দফাত কেৱল সীমামূৰীয়া দফাখিনি সীমামূৰীয়া গাঁওখিনি কৰ্তন কৰা কথা উল্লেখ কৰিছে এটা কথা স্পষ্ট কথা হ'ল যে দফাত উল্লেখ কৰা কেৱল 3.2 কওক 3.3 দফাটোৱে আমাৰ কাৰণে যথেষ্ট সংখ্যক নহয় কালি যদি সীমামূৰীয়া অঞ্চলত যদি গাঁওবোৰে অকল যদি কৰ্তন কৰে এই ভিতৰত থকা মানুহখিনিক আমাৰ শৰীৰৰ পৰা এটা অংগ কাটি কেনে লিকেজ কৰি আমাৰ পংগু কৰাৰ বাৰে একো নহয় সেয়েহে বি টি আৰৰ শ্ৰী প্ৰমোদ বৰাৰ এটা কথা আহ্বান কৰোঁ আপোনাৰ যিটো আপোনাৰ বি টি চিৰ সম অধিকাৰ সম উন্নয়ন সকলোৰে লগতে যি ডিজিটেল বি টি আৰ কৰাৰ কথা হৈছে স্পষ্ট কথা কওঁ যে বি টি আৰত বসবাস কৰা অৱৰ যিখিনি মানুহ আছে 22 লক্ষ মাটিৰ অধিকাৰখিনি সুৰক্ষিত কৰক আৰু ইয়াৰ কাৰণে প্ৰকৃততে অতি সোনকালে এসপ্তাহৰ ভিতৰত অৱৰ সুৰক্ষা সমিতি আদি কৰি বিভিন্ন সচেতন মানুহক লগত লৈ আপুনি ঐক্যবদ্ধ এখন ৰাইজমেলা আহ্বান কৰক য'ত আমি আমাৰ বিভিন্ন জাতি জনগোষ্ঠীক লগত লৈ কেনে আমি একে থাকিব খোজোঁ বদলনৰ কাৰণে প্ৰব্লেম নাই কিন্তু বদলনত 22 লক্ষ অনাবৰ যিখিনি ভুক্তভোগী হৈছে তাক লৈ প্ৰতিবাদ এয়াই নহয় এয়া কেৱল মুছলপুৰ দুৰ্গাৰ মধ্যে প্ৰতিবাদ নহয় এটা কথা স্পষ্ট কৰিব 2011 চনৰ নৱেম্বৰ মাহত জন্ম লাভ কৰা অৱৰ সুৰক্ষা সমিতিৰ এইবাৰ প্ৰতিটো কোণে কোণে প্ৰতিটো হীৰাই হীৰাই তেজত কিন্তু আমাৰ অধিকাৰ সাব্যস্ত হৈছে দরকার হলে আমি নিজের অধিকার সাব্যস্ত করার কারণে কেবল মনোজ দাস বিদ্যুৎ কলদা সঞ্জয় দাস মহেন্দ্র হিরানি চাক ছবি নয় আমি প্রত্যেকজন অবরাইজে কিন্তু শহীদ কারণে প্রস্তুত এবার সবচেয়ে ডাঙর কথা এনে যে এই বি টি সির এই সন্ত্রাস যুদ্ধ কারণ আমার শহীদ অকল যে শহীদ হয়েছিল তার আমার মুসলিম মানুষখানি এজনও কিন্তু শহীদ জয়মনা কথা আদি করে কিন্তু সরকারে আজ সাহায্য গ্রহণ করে ইয়াত কেবল মাধব রাজবংশী আর ললিত অমরাব আর প্রজন মন্ত্র ষড়যন্ত্র কারণ কেবল হিন্দুত্বর কথা কই কিনে আমার মজার একটা কমিউনাল ক্লেশ আরম্ভ করে আমার বিটিআর পুনের বড় বড় সংঘাত সৃষ্টি করতে বিজেপির সত্র যাচ্ছে দেখলে মাত্র লাভালাভ করে কেবল 24 অঙ্ক কই কিনে মাধব রাজবংশী ললিত হামলে স্পষ্ট করে দিছে যে আমি বিজেপি আমি অবরোধ সর্বব্যাপী আমি অবরোধ ভঙ্গ করে দিম এটা স্পষ্ট সেকেন্ড কথা এইখিনি সমাপ্ত করি যে অনাগত দিনত
কোকলাবাড়ি উপনির্বাচনত এই মাধব রাজবংশী, এই বিহারী দাস, এই সুভাষ দাসে ইপিপিএল লগত বুঝা পড়া, বিজেপির বুঝা পড়া করা বলে রাইজক পদুলি পদুলি গিয়ে কিনে ইপিপিএল বদ্ধ বন্ধ করে ভোট দিবলে কোথায় সেইজন মাধব রাজবংশী আজি এই অবরোহ সুরক্ষা সমিতির নাম লই কিনে পুনর রাজপুতর সংগ্রাম করবে এই ভণ্ডামী যে আরম্ভ করছে এই ব্রিটিশে বাইশ লোক রাইজে কিন্তু সম্পূর্ণভাবে চাই আছে।